গুৱাহাটী প্ৰেছ ক্লাবত অসম শিক্ষক কৰ্মচাৰীৰ সৈক মঞ্চই আজি এখনি সংবাদমেলৰ আয়োজন কৰে আজিৰ সংবাদমেলত মঞ্চৰ সভাপতি ডক্টৰ প্ৰভাষ চন্দ্ৰ কলিতা সাধাৰণ সম্পাদক আনোৱাৰ হুছেইন চৌধুৰীয়ে সাংবাদিকক জনায় যে অসম বেঞ্চাৰ শিক্ষানুষ্ঠান আইন দুহেজাৰ এঘাৰ অংশোধিত দুহেজাৰ বাৰ তেৰ পূৰ্ণ পৰ্যায়ৰ সংশোধনীৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলত ইতিমধ্যে বহুকেইজন শিক্ষক কৰ্মচাৰীয়ে আত্মহত্যা কৰাৰ উপৰিও বহুজন শিক্ষক কৰ্মচাৰীয়ে সু চিকিৎসাৰ অভাৱত অকাল মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে আৰু বহুতে বিনা আবেদনত অৱসৰ গ্ৰহণ কৰিছে সেয়েহে সক্ষম হৈ আইনখনৰ পূৰ্ণ পৰ্যায়ৰ সংশোধনীৰ দাবীত ইতিমধ্যে বহুকেইটা গণসন্দোলনৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে লগতে দিল্লীত ভাৰতৰ ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী মানৱ সম্পদ উন্নয়ন দপ্তৰৰ মন্ত্ৰী আৰু ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভানেত্ৰীকে ধৰি বহুকেইজনৰ লগতে এই বিষয় লৈ আলোচনাৰ স্মাৰক পত্ৰ প্ৰদান কৰে আৰু কেন্দ্ৰীয় মন্ত্ৰীদ্বয়ে সক্ষমৰ প্ৰতিনিধিক কয় যে প্ৰাদেশীকৰণৰ পৰা বাদ পৰা শিক্ষানুষ্ঠান আৰু কৰ্মৰত শিক্ষক কৰ্মচাৰীৰ হকে ৰাজ্য চৰকাৰক নিৰ্দেশ দিয়াৰ কথা সজৰি কৰে আৰু কংগ্ৰেছৰ নেতৃবৃন্দই সক্ষ মঞ্চৰ প্ৰতিনিধিক কয় যে মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰীয়ে অতি শীঘ্ৰে সমস্যাসমূহ সমাধান কৰা হ'ব বুলি জনাইছে গতিকে আজিৰ সংবাদমেলৰ যোগে মঞ্চই জনায় যে যদিহে নৱেম্বৰ মাহৰ ভিতৰত বৌদ্ধ শিক্ষানুষ্ঠানসমূহ পাৰিকৰণ আইনৰ আওতালৈ আনি কৰ্মৰত প্ৰতিগৰাকী শিক্ষক কৰ্মচাৰীৰ পথ প্ৰাৰিকৰণ ব্যৱস্থা গ্ৰহণ কৰা নহয় তেনেহ'লে ডিচেম্বৰ মাহৰ পৰা ৰাইজে জুৰি তীব্ৰ গণ আন্দোলন চলাই যোৱাৰ উপৰিও আইনী ব্যৱস্থা গ্ৰহণ কৰাৰ শংকাৰ দি মঞ্চৰ সভাপতি ডক্টৰ প্ৰভাষ চন্দ্ৰ কলিতাই কয় যে আমাৰ ইতিমধ্যে চি এম মহোদয়ে অৰ্থাৎ মুখ্যমন্ত্ৰী মহোদয়ে তেখেতক সম্পূৰ্ণ দায়িত্ব দিছে তেখেত আৰু এল এছ চাংচাম এই বাইদেউগৰাকী আৰু আৰ চি জৈনক ত্ৰিছ জুনৰ ভিতৰত ত্ৰিছ জুনৰ ভিতৰত আমাৰ ঐক্য মঞ্চৰ প্ৰতিনিধিক লগত লৈ এখন কৰ্ণধাৰ সমিতি গঠন কৰি যাতে ত্ৰিছ জুনৰ ভিতৰত প্ৰতিটো এমেণ্ডমেণ্ট কৰিবলগীয়া নাইবা ৱেম নাইবা ডিপাৰ্টমেণ্টেল যদি কিবা ন'টিফিকেশ্যন উলিয়াবলগীয়া ব্যৱস্থা আছে সেইখিনি ৰেডি কৰি তেখেতক দিব কৈছিল আৰু লগতে আগৰ যিখন বাজেট গ'ল আমি তেতিয়া সুধিছিলোঁ যে জুলাইত হ'বনে বাজেটটো ক'ত কেতিয়া হ'ব তেতিয়া আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিল যে আগষ্টত ফাৰ্ষ্ট বা ছেকেণ্ড উইকত আমাৰ বাজেট হ'ব এই বাজেটত আপোনালোকৰ সংশোধনী লাগে নাইবা ডিপাৰ্টমেণ্টেল ন'টিফিকেশ্যন লাগে উলিয়াই কেনে মই মানুহখিনিক এডজাষ্ট কৰিম আপোনালোকে নিশ্চিন্ত থাকক এইটো কাম আমাৰ হ'ব এই দায়িত্ব এই দায়িত্ব তেওঁ একোৱেই পালন নকৰিলে অৰ্থাৎ মুখ্যমন্ত্ৰী মহোদয়ক নেথু দেখুৱাই তেওঁ এতিয়া বিলাক ভ্ৰমণত লাগিছে ভিডিঅ' জাৰ্ণেলিষ্ট সুশান্ত দাস চেণ্টেনেল নিউজ গুৱাহাটী